বৰপেটাৰ সৰুক্ষেত্ৰী সমষ্টিৰ পুতলতাত্তিৰ গাঁৱৰ জামালুদ্দিন নামৰ এগৰাকী উদীয়মান যুৱকে দেখুৱাইছে স্বাৱলম্বিতাৰ অনন্য নিদৰ্শন। 2018 চনৰ এপ্ৰিল মাহলৈকে বিজনীৰ ওচৰৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত মাহিলী 5,000 টকা দৰমহাৰে শিক্ষকতা চাকৰি কৰিছিল বৰপেটাৰ জামালুদ্দিনে। টেট পৰীক্ষাৰ প্ৰিপেৰেচন চলাই থকা আৰু বিজনীৰ পৰা বৰপেটাৰ গাঁৱৰ ঘৰলৈ অহা যুৱকজনে এদিন অনুপস্থিত আছিল বিদ্যালয়ত। তাৰ ফলত বিদ্যালয়ৰ শিক্ষকতাৰ চাকৰি হেৰুৱাইছিল যুৱকজনে। চাকৰি হেৰুৱাই নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি ভাঙি পৰিছিল যুৱকজন। ভৱিষ্যতে কি কৰিব, কি হ'ব অনাগত দিনবোৰ। হতাশাত ভাগি পৰা যুৱকজনক এজনে মোবাইলত দেখুৱাইছিল বাংলাদেশৰ এজন যুৱকে হাঁহ কুকুৰা পালনৰ জৰিয়তে স্বাৱলম্বী হোৱা এটা ভিডিঅ'। ভিডিঅ'টো চাই যুৱকজনে 9,000 টকাৰ মূলধনেৰে হাঁহ কুকুৰা বতা চৰাই আদি পালনৰ বাবে এখন ফাৰ্ম আৰম্ভ কৰে। এদিন মাহিলী 5,000 টকাত শিক্ষকতা কৰা যুৱকজনে এতিয়া মাহিলী উপাৰ্জন কৰে 50,000 টকা। চাকৰি বিচাৰক, সময়টো খটুৱাই দিয়ক, কিন্তু তাৰ লগতে কিবা এটা কৰক, তেন্তে আমাৰ অসমৰ পৰা নিবনুৱা সমস্যা দূৰ হ'ব। মই এতিয়া মান্থলি মিনিমাম 50,000 আৰু কেতিয়াবা আৰু আহে জানো। এইটো ফাৰ্মখনত যুৱকজনক পত্নীয়ে সহায় কৰাৰ লগতে এজন কৰ্মচাৰীও নিয়োগ কৰিছে। যুৱকজনে ঘৰতে খাকী কেম্বেল, হোৱাইট পিংক, টাৰ্কি আদি চৰাইৰ লগতে বতা চৰাই পালন কৰিছে। হাঁহ কুকুৰা বতা চৰাই পালনৰ জৰিয়তে স্বাৱলম্বী হোৱা জামালুদ্দিন নামৰ যুৱকজনে আন 10 জন নিবনুৱা যুৱকৰ বাবে হৈ পৰিছে আজি আদৰ্শ আৰু প্ৰেৰণাৰ উৎস। আমি এনেকুৱা প্ৰডাকশ্যন কৰিম যে আমাৰ অসমৰ প্ৰতিজন ব্যক্তিয়ে বা আমাৰ অসমৰ যিটো চাহিদা আছে, চাহিদাটো যাতে আমাৰ এই অসমৰ মানুহে পূৰণ কৰিব পাৰে, যাতে বাহিৰৰ পৰা বস্তু সংগ্ৰহ কৰিব নালাগে। আৰু বাহিৰৰ পৰা সংগ্ৰহ কৰিলে বহুত খৰচা হয়, বহুত কষ্ট হয়, আৰু এইবিলাক পোৱালি মৰ্টিজি হয়। কিন্তু আমাৰ পৰা যদি কোনোবাই পোৱালি নিয়ে, সেইটো মৰ্টিজি নহয়। আৰু অনাগত দিনত আমি এইটোৰ লগতে আমাৰ দিনে দিনে ৰাস্তা, নতুন নতুন ৰাস্তা ওলাই আছে, আৰু সেইটো দিশত আমি অগ্ৰসৰ হ'ব পাৰিম। বৰপেটাৰ পৰা নিৰঞ্জন দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।